সো সকলকে নমস্কার জানাইছো গুৱাহাটী কলেজৰ এটা ভিডিঅ' লৈ পেলাই। আৰু এইটো ভিডিঅ' একচুৱেলি এলুমিনি মিট যিটো 30 জুনত হৈ গ'ল। আৰু আহকচোন মোৰ লগতে আপুনিও পঢ়া কলেজখন দেখুৱাওক কেনেকুৱা হৈছে। চ' সকলোৰে নিজৰ কৰ্মব্যস্ততাৰ মাজত অকণমান সময় উলিয়াই পেলাই সকলোৱে নিজৰ ফালৰ পৰা দিয়া এটা অৰিহণা, আৰু যাৰ ফলত আজি এইটো প্ৰগ্ৰেম হ'বলৈকে গৈ আছে আৰু বহুতখিনি মেনেজ কৰি আছে সঁচাকৈ। আৰু অবিনাশ আমি চাৰিটা, আৰু এয়া 29 জুনৰ নিশা। অকণমান চবে কাম কৰি থকা অৱস্থাত, মানে ৰাতি যিহেতু অকণমান কাম আগবঢ়াই দিছিলে সকলোৱে। তো আহক শ্বহীদ বেদীৰ পৰাই আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইফালে দেখা পাইছেনে নাই সমাজী, আৰু হেৰি কৰিব লাগিব, কুপনখন লাগিব। সকলোকে আৰু আজি ব্লগ ষ্টাৰ্ট কৰিছো গুৱাহাটী কলেজৰ ভিতৰৰ ক্লাছৰুমৰ পৰা। গতিকে কেতিয়াবা সময়ত এক্সাম দিছিলো আৰু এক্সামৰো এটা স্মৃতি আছে। একচুৱেলি এবাৰ পৰীক্ষাত ইমান টান কোৱেশ্যন আহিছিলো, একো লিখিব শিকিব নাজানো। তো গোটেই সোপাই লিখি মেলি চাই আছো। ক্লাছত বাইদেউ এজনী আছিলে, মেডাম, চ' তেওঁ মানে বেয়া দম দিছিলে আৰু ছাৰে কি আছে দম দিয়াৰ পিছত। আৰু এইফালে আমাৰ বছ ইয়াদুল, আৰু এইফালে দাদা। ইলেকশ্যনৰ পিছত আমি নি আছিলোঁ এজিএছ, মই আছিলোঁ জিএছ। ইয়াক যোনদিনা আমাৰ ব্লেজাৰটো আনি দিছোঁ, পিছদিনা দেখা পাইছোঁ ব্লেজাৰটোৰ মাজত ডাঙৰ ফুটা এটা। ফুটাটো কি হৈছিল কৈছোঁ, আৰু সঁচাকৈ সেইদিন নিজৰ কলেজখনত ইমান বছৰৰ পিছত সোমাব পাই পেলাই ফিলটো সঁচাকৈ ভাল লাগে। আৰু লগতে বহুতো দাদা বাইদেউ গোটেইবোৰ আহিছে, অকণমান চিনাকি কৰাই দিওঁ সকলোকে, অকণমান ভিডিঅ'টো বনাওঁ আৰু এটা মেমৰি সকলোকে শ্বেয়াৰ কৰোঁ, ক্ৰিয়েট কৰোঁ। গুৱাহাটী কলেজৰ মেমৰি আছে, সকলোৱে চাব। কিন্তু বহুত আড্ডা মাৰিছিলোঁ, নাছিল নাছিল পুৰণি ছাত্ৰ ছাত্ৰী আৰু দাদা লগ পালো, বহুত পুৰণা বেটছৰ আমাৰ, আৰু সঁচাকৈ কৰ্মসূত্ৰে মোটামুটি একেলগতে জড়িত স্কিল। এটা কথা কিন্তু ক'ব লাগিব দেই, ছাৰহঁত কিন্তু সদায় এডভান্স। চ' সঁচাকৈ টিচিং লাইনত সঁচাকৈ এটা ব্যক্তিত্ব চেঞ্জ হৈছে। আৰু এইফালে হিমান দা যদি ভিডিঅ'ত দেখা নাপায় বোলে মোক বেয়া দম দি থৈছে এইবাৰ দেই। আৰু সত্যজিৎ কলিতা ছাৰ সঁচাকৈ সকলোৰে আপোন আছিল, আৰু বহুত মানে আগ্ৰহ নোৱা চব বস্তুৰে এডভান্স। চ' ভিডিঅ'টো বহুত আহি থাকে, কিন্তু নিজৰ জীৱনত পাৰ হৈ অহা সেই কলেজৰ দিনবোৰ আকৌ এবাৰ ৰিপিট কৰিব পাই নিজকে এটা বেলেগ ভাল লাগি আছে কিবা এটা। মোৰ নাম শ্ৰী ডলি ডেকা, মই 2016 আৰু 2019 বৰ্ষ। চ' আৰু বন্দী প্ৰজ্বলন, চ' এনেকৈ সভাপতিৰ আসন গ্ৰহণৰ লগে লগে আজিৰ মিটিং মোটামুটি এলুমিনি মিট আৰু কাৰ্যসূচী আৰম্ভ হৈ গ'ল। আৰু চ' সকলোৱে চাবচোন কেনেকুৱা হৈছে জনাব। আৰু সঁচাকৈ বহুত ভাল লাগে ছাৰ বাইদেউসকলক ওচৰৰ পৰা পাই পেলাই, এনেকৈ লগতে বহুতো পুৰণা লগ বন্ধু লগ পাইছোঁ আজি, আৰু বহুতো বাৰু এবচেণ্ট আছে কিন্তু ষ্টিল তাৰ মাজতো অকণমান সকলোৱে মান পত্ৰ প্ৰদান কৰিব।
তেওঁলোকৰ খালি মানে ঋণাত্মক কোনো শব্দই নাই। মহাবিদ্যালয়ৰ নাম শুনাৰ লগে লগে আহিমেই, বেলেগ কোনো কথাই কোৱা নাই মানে। আৰু তেওঁলোকৰ সঁচাকৈ এই কথা মানে পাইছোঁ, তাৰ খুব এক্টিভ আছিলে আমাৰ সময়খিনিত, কালচাৰেল দিশৰ পৰাই হওক বা সকলো দিশৰ পৰাই। তাৰক আজি ইয়াতে পাই খুব ধন্য মানিছোঁ আচলতে। মই আজি যিখিনি ঠাইত থিয় হৈছোঁ আপোনালোকৰ ওচৰত মাইকত এনেকৈ ধৰি কথা ক'ব পাৰিছোঁ, এয়া একমাত্ৰ সত্যজিৎ কলিতা ছাৰৰ বাবে। ধন্যবাদ ছাৰ, অশেষ ধন্যবাদ। এতিয়া আমি আহিছোঁ সকলোকে পাই খুবেই ধন্য। আমি আজি যেন সেই পুৰণা দিনবোৰলৈকে আমি জনাইছো। আগৰ প্ৰিন্সিপাল ছাৰৰ ৰুমটোৰ কাষত এটা ৰুম আছিলে, তাত এই গ্ৰীণ লগোৱাৰ ৰুমটোত তাতে মামা বহি থাকে। মামাৰ সেই অমায়িক গুণটোত কিন্তু সকলোৱে খুব ভাল পায়, ছাত্ৰসকলৰ বঢ়িয়া মামা। মেমৰি এইবোৰ ক্লাছত বহুত নতুনকৈ কৰিছিলোঁ, কিবা কিবি খাই বৈ মানে এইবোৰ বেলেগ ফিল এটা। আকৌ আজি ৰোমন্থন কৰি আছোঁ আমি সকলোৱে, থাকোঁতে পালা মাৰিছিলোঁ আৰু আজি এলুমিনি মিট তথাপিতো পালা মাৰি আছোঁ ওলাই পেলাই। আৰু এনেকুৱা বহুত আছিলে, আমি ক্লাছত সোমাই পেলাই ই ইয়াৰ মুখত দেখি চাই হাঁহে, মই মোৰ মুখত দেখি চাই হাঁহো, কাৰণে কাৰ মুখত দেখি চাই হাঁহে মুঠতে গম নাপাওঁ। আৰু ভাই আজিৰ গুৱাহাটী কলেজৰ এলুমিনি মিটৰ স্পেচিয়েল আকৰ্ষণ যদি ক'ব যায়, ইপিনে ৰাজু ইপিনে ৰাজীৱ আৰু লগতে আমাৰ ছাৰ ইয়াদুল। আৰু সঁচাকৈ কলেজত যেনেকৈ বাং মাৰিছিলোঁ ওলাই কিনে আড্ডা, আপোনাৰ আগতে বাহিৰত ৰাস্তাত থিয় দি পেলাই মাৰিছিলোঁ আমিকেইটা, এতিয়া আজি বাৰু বৰষুণ গাড়ীৰ ভিতৰত বহি আছোঁ, কিন্তু যি নকলেও সকলোৱে এইবোৰ মানে কি ক'ব বণ্ডিং কলেজৰ ছাৰ যদিও কলেজত নাছিল তথাপিতো কলেজৰ গোটেইখিনিৰ লগত জড়িত আমাৰ, আড্ডা মৰাৰ পৰা বাহিৰত মানে এইবোৰ কিবা কিবি কৰাৰ পৰা মানে শেষলৈকে। চ' নমস্কাৰ সকলোকে, নে কি কওঁ? চ' আমাৰ এটা সময়ৰ আড্ডা এই বাইকবোৰৰ ওপৰতে মানে আড্ডা হৈছিলে, চলি আছে। আৰু এইবাৰ গৈ আছোঁ বাবাদাৰ দোকান, আৰু পিছফালে আমাৰ আহি পেলাই দীপালী। বলকচোন বাবাদাৰ তাতে গৈ আছোঁ, কি খাব পাৰ? আমাৰ ধ্ৰুৱ ছাৰ সকলোৰে প্ৰিয় জিঅ'গ্ৰাফী ছাৰ, কিবা কৰোঁ আমি মেগাজিনখন, আমি ছেকেণ্ড এডিশ্যন যিটো মেগাজিন 1976ৰ যিটো এডিশ্যন, সেইটো ময়ে অডিট কৰিলোঁ, এডিটৰ আছিলোঁ তাৰ, সেই এডিটৰে। আৰু সেইবাৰ আটাইতকৈ ভাল আছিল কি, গুৱাহাটী ইউনিভাৰ্চিটিৰ তলৰ কলেজবিলাকৰ যিবিলাক মেগাজিনৰ কম্পিটিশ্যন হয় তাতে গুৱাহাটী কলেজৰ মেগাজিনখনে তৃতীয় পুৰস্কাৰ পাইছিলোঁ, সেইটোৰ কাৰণে সদায় আমি গৌৰৱ অনুভৱ কৰোঁ সেইখিনি। তাৰপিছত মই 76ত পাছ কৰাৰ পিছত ক্াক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 া
এই এখান তো কম পলাইছি না, এখান এখানটা যদি কম পলাইছিল না। আমার স্যার বাইদেউহঁতক দেখি লাগিছে যে সার্থক অলপ হলেও হব পাৰিছো। আমি এতিয়া পলম নকৰো স্যার বাইদেউসকল আৰু লগতে আমাৰ প্ৰাক্তন শিক্ষক শিক্ষার্থীসকল সকলকে মই অডিটোরিয়াম হলত যাবৰ বাবে অনুরোধ জনাইছো। আমাৰ দুপৰীয়াৰ আহার গ্রহণ কৰি আকৌ আহিব। আমি আমাৰ আৰু এক মানে কিন্তু অনুষ্ঠান, আমি অনুষ্ঠানত আকৌ জড়িত হ'ম। ধন্যবাদ। সো এইবোরে মরম কি হেরিয়ে কি হেরিয়ে দিছো দা আমি হে হে হরি কৃষ্ণ না গণিতে বহুত দিন আমার তাকে তাকে সো আমার মেইন মেনু দে ব্যাক স্টেজর বহুত খিনি ম্যানেজ করি আছে তাকে মেমরি কিমান ব্যাচের আছিল আমার বুঝতে আর আছে এই আমার আর আছে হ্যাঁ এখানে আছে কমকে এই ভাই দিন হোক এক জেনারেল সেক্রেটারিতে কিন্তু আমাকে জুনিয়র এক বছর বুড়া এই দেবতা মিছ পালে গছৰ তলতে এটা সময়ত বহুত আড্ডা বহিছিল আৰু সঁচাকৈ উল্টি উল্টি মাৰামাৰি লাগিছিল কলম নুহু তেতিয়া কলম নানো লগত আমি তেতিয়া আৰু আজি ফিল্ডত সঁচাকৈ গাড়ীয়ে গাড়ী গুৱাহাটী কলেজ বহুত চেঞ্জ হ'ল সঁচাকৈ বহুত ভাল লাগে এতিয়া চাই পেলাই আৰু আজি সঁচাকৈ
ইমান বছরের মূরত সোমাই পেলায় বস্তুখিনি আকো নতুনকে বাবা গো আজি আমি এলুমনি এসোসিয়েশনে কিন্তু একটা রুম আমাক এলট করে দিছে আজি এলুমনি এসোসিয়েশনের নামত আমার একটা রুম আছে আজি স্থায়ী হওয়া নাই রুম তো কিন্তু রুম এটা এলট আমাক ইতিমধ্যে গভর্নিং বডি রেজলিউশন তো এইটো তেখেতর কারণে সম্ভব হয়েছে কিন্তু এটা একটা আরম্ভনিহে এটা একটা আরম্ভনিহে মানে কব আমি একটা হিন্দি কথা আছে গৃহ প্রবেশ আজি আমার গোটে এলুমনি এসোসিয়েশন প্রায় দুই লোক আছে আজি আমার সীমাও আছে আমার প্রোগ্রামটির কারণে গোটে কালচারেল ব্যবস্থা চাই আছে সীমাও আনব লাগে সীমা দলি আছে সীমা দলি আনব লাগে আমার হিরকটা আনব লাগে হিরকটা কল হিরকটা হোক কারণ কেনে মানে আপনাদের সকলের যদি সহায় সহযোগিতা নহলে হয় এই প্রোগ্রামটা আমি কেউ বৈঠক দলের মই যদি প্রোগ্রামটা কেউ করব নয় তো আপনাদের কারণে তো বিশাল ভাষা করে হব লাগে লাইট সাউন্ড ফটোগ্রাফি ভিডিওগ্রাফি এই গোটেখিনি স্পন্সর করেছে তো এই তার কারণে হাত চাপড়ি বজাব লাগে এটা অবিনাশের কারণে মই আকৌ কৈছো যে অবিনাশে সাধারণ সম্পাদক হিসেবে বহুত কষ্ট করেছে এইকেইদিন তার অকমান পেট কমিও গেছে এইকেইদিন বহুত কষ্ট হয়েছে তার তো মাজাটি ইন্টারেক্ট করে মই শিখাবার কথা
সহারি নজনে কিন্তু আমি আগবাড়ি নয়ালোতে সো ফাইনালি আমার হাতত আমার লকার তো কোনটো আছিল কবা দেতে আছিল দে সবাই বর্তমান স্টুডেন্ট ইউনিয়নের রুম এই যত নাকি আমিও কটাইছো এবছর ভাই দশ এগারো তো হাত ভাঙি পড়ে থাকলে বহি হলেও আসিল আর এফালে আমার রাজীব ভাই একটু মেইন পরীক্ষা টেবিলতে পুরো বোকা হয়ে যায় আগজনে আমার জীবন খন্তেক আমার ধর্মলৈ নিমন্ত্রণ থাকিলে আহিব আহিবা ফুর্তি করে চাহ একাপ খাবলগে একদম বহুত দাদা বাইদেউ বা বহুত মেমরি আছে কলেজত যদিও আজি গোটেইবোৰ একগোট হোৱা নাই কিন্তু ষ্টিল যিটো নেক্সট ভালকৈ প্ৰগ্ৰেমটো হ'ব হীৰক জয়ন্তী তাত সকলোকে লগ পাম বুলি আশা থাকিল আৰু যদিও আমাক কোনো কাকো এনেকৈ খবৰ দিয়া হোৱা নাই মানে কি যোনে য'ত গম পাইছে তেনেকৈ আমি গৈ পেলাই লাহেকৈ আৰম্ভ কৰি প্ৰগ্ৰেমটো ডাঙৰ কৰিব চেষ্টা কৰিলোঁ আৰু সঁচাকৈ তেনেকৈ খবৰ দিয়া ক'তো হোৱা নাছিলে মানে কি নিউজত দিয়া গৈছিলে বা ভিডিঅ'ৰ মাধ্যমেৰে বা হওক যোনে যাক লগ পাইছে তেনেকৈ জনোৱা গৈছিলে আৰু এটা সৰু প্ৰয়াস এইটো যাতে কোনেও বেয়া পাই নাথাকে এইটো মই একো নহয় ইয়াৰে তথাপিতো মানে কি ষ্টিল এজন কৰ্মকৰ্তা হিচাপত কৈছোঁ যাতে কোনেও গাত ধৰি নাথাকে আৰু সঁচাকৈ হীৰক জয়ন্তী আহি আছে চ' আমি গোটেইবোৰে আকৌ একত্ৰিত হৈ পেলাই প্ৰগ্ৰেমটো ভালকৈ সজাই নিম বুলি আশা ৰাখিল আৰু তাৰে আশাৰে আজিলৈ বিদায় মাগিছোঁ লাহে লাহে আৰু চ' এয়া শেষবেলা শেষত আকৌ এবাৰ এলুমিনি এছ'চিয়েশ্যনৰ লগত যিবোৰ জড়িত কৰ্মকৰ্তা সকলোকে বহুত ধন্যবাদ অন্তৰৰ পৰা
আর বহুত বহুত ধন্যবাদ যিসকলে এটা ফোনের মাধ্যমে হোক বা একটা মেসেজের মাধ্যমে হোক বা একটা ভিডিওর মাধ্যমে গম পাই পেলে উপস্থিত হয়েছে আজি। সো সকলকে ধন্যবাদ। দিনজোড়া প্রোগ্রাম এটা অন্ত পড়ল ফাইনালি, আর সচাকে বহুত খিনি দাদা বাইদেউ লগ পালো বা বহুত খিনি এক্সিডেন্ট লগ পালো, আর গুহাটি কলেজ যার মেমরি কেউ পাহরিব নারি। আর আজির ভিডিও মোটামুটি এইখিনে হব ওলাইছে। আর যদি সচাকে গুহাটি কলেজের কোনোবা স্টুডেন্ট আছে যদি আহিব নোৱাৰিলে তেওঁলোকে ভিডিওটো চাব, তাতে নাহিলেও ফিলটো পায় অকমান যে কেনেকুৱা হৈছে বস্তুখিনি একজেক্টলি গম পায়। আর সচাকে যিখিনি হীরক জয়ন্তী বর্ষ আহি আছে সো সকলকে লগ পাম বলে তাত আশা করলো। আজি যেহেতু গোটেইবোৰ আহিব নোৱাৰিলে কারণ বরষুণে হোক কিবা হোক ভালেখিনি অসুবিধা আছে, আর সচাকে মোৰ কলেজ গুহাটী কলেজ আপোনালোকৰ কলেজ গুহাটী কলেজ আর সচাকে চাব সকলোৱে। যদি ভাল পায় লাইক কমেন্ট আৰু শেয়ার সাবস্ক্রাইব কৰিব। আর উস্তাদর শেষ ৰাতি যে কথাকার আছে সো দেখা পাইছে নে নাই, এয়া এলুমিনি মিটটো পাতিবৰ কাৰণে আমাৰ অস্থায়ী অফিচ ঘৰ মানে এইটো বৈদ্যোতা চেম্বাৰ য'ত তেওঁ নিজৰ অফিচৰ কামখিনি সম্পাদন কৰে কোৰ্টৰ কামখিনি। কিন্তু সঁচাকৈ এইকেইদিনৰ কাৰণে সঁচাকৈ গোটেইবোৰ ব্যস্ত, পুৰা দাদাৰ অফিচ মানে একদম কি কৰিব, আমাৰ এলুমিনি মিটৰ কাৰ্যালয় বনাই পেলাইছোঁ দাদা বইচ। চ' সঁচাকৈ থেংক ইউ শেষত সকলোকে যিবোৰে সঁচাকৈ নিজৰ কাম কাজ ক্ষতি কৰি আহি পেলাই অকণমান এই প্ৰগ্ৰেমটো সফলত সহায় কৰি